mi mamá me dijo la cosa es muy que se ha llegado a mí deja de aquí.
বলল কিচ্ছু না, পান করলে যেন মাহিতা একটা সংক্ষেপ বলল। আৰু স্মেলটো বহুত ধুনীয়া আহিছে। আমি এতিয়া দিব আলু, এয়া ফ্ৰাই কৰা মাছ। কালাৰটো কিন্তু বহুত ব্ৰাইট কালাৰ আহিছে। Bye bye, I will see you next video.